Nu s-a dat nimic, dar tipul a ieșit capăt, কিমান মান সম্পত্তি ধ্বংস হ'ব পাৰে মোটামুটি 4.5 লাখ টকা সম্পত্তি আমাৰ ধ্বংস হৈছে দুলৈ মাহটো কাৰণে আপোনালোক অবগত কৰিছে আপোনালোকে যে মোক কয় কৰে দিলে তে মোৰ মানে আপোনালোকৰ ওপৰত মানে মোৰ এটা প্ৰাৰ্থনা থাকিল তেওঁলোকে নো আপোনালোকে মোক এইখিনি কৰি দিয়ক সেইটো মই দোকান বন্ধ কৰি দিছিলোঁ যোৱাৰ পিছত আমি যোৱাৰ পিছত ৰাতিপুৱা 4টা মানত মানে মাছ বেপাৰী জনে আমাক খবৰ দিলে খবৰ দিয়াৰ পিছত মানে কি হ'ল মাছ বেপাৰী জনক ঘৰতে কিন্তু খবৰ দিয়াৰ পিছত আমি গম পালোঁ গম পোৱাৰ পিছত দোকানত আহিলোঁ আহি কিনে দেখা পালোঁ যে দোকানখন একদম এনেকুৱা একদম চাৰিওফালে একদম অৱস্থা নাই মানে একদম ভাঙি চাৰি হেৰি কৰি কি কৰিছে সেইখিনি নাজানো মানে কি বস্তুটো ভাঙি চাৰি একদম অৱস্থা নোহোৱা কৰি দিছে মানে কাৰো কাৰো লগত কি হৈছে মোৰ একো হোৱা নাই এনেকুৱা কোনো একো ভুল নাই কিবা হৈছে সেইটো লৈ মানে কি মই এনেকুৱা এইবোৰ বস্তু দেখাব মানে মোৰ ৰাতিপুৱা একদম মানে কি ক'ম আমাৰ দেউতা দাদা মই বৌ ঘৰৰ সব আমি ফেমিলি আহিছোঁ আহি কিনে দেখা পাওঁ এই অৱস্থা এনে দোকানখন কিহৰ দোকান আছিলে দোকানখন আমাৰ মিঠাইৰ দোকান আছিল কিমানমান সময় যায় সদায় আপোনালোক আমি 9:30 পৰা 10 মানত যায় নাতো 9টা মানত কাৰ্ফিউ কিন্তু আমি কি হয় দোকানত কাম কৰি কিনে 9টা মানত 9:30 বাজি যায় 9:30 মানত আমি দোকানৰ ঘৰত যাওঁ আৰু আমি ৰাতিপুৱা আহি কিনে যেতিয়া দেখা পালোঁ যে এনেকুৱা কৈছে তাৰপিছত লগে লগে আমি পুলিচক অৱগত কৰিছোঁ পুলিচক যোৱাৰ পিছত পুলিচে ৰাতিপুৱা আহিলে ছাৰ আহিলে ছাৰ আহি কিনে দেখা পালে দেখা পাই কিনে কৈছে ঠিক আছে আমাৰ মানে অলপ টাইম লাগিব তুমি এজাৰটো ৰেডি কৰে এজাৰ ৰেডি কৰি আমাক দিয়া আমি তাৰপিছত আহি 9টা মানত পুলিচে আহিব বুলি বৰ্তমানলৈ মই ইয়াতে যেতিয়া দোকানত ৰখি আছোঁ কাল কেনেকুৱা ধৰণৰ কেনেকুৱা ধৰণৰ মানে কালি ৰাতি মোৰ লগত মানে হেৰি হৈছিল দোকানৰ যোনটো মালিকৰ ল'ৰা কি নাম দীপাংকৰ ৰয় তাৰ লগত মানে সন্দেহমূলক মানে কি হৈছে তাৰ লগত মোৰ বহুত দিন আগত তাৰ লগৰ এজন ল'ৰা আছিল তাৰ নাম হ'ল মৃদুল কাজলী চুকী মৃদুল হয় তেওঁলোক তেওঁ মানে কিবা মদ বিক্ৰী কৰা মানে অবৈধভাৱে মদ বিক্ৰী কৰা মানে কিবা কৰিছিল সেইটো কথা লৈ আমাৰ দোকানৰ দাদা মানে মোৰ ডাঙৰ দাদা তেওঁ কথাটো মানে থানাত অৱগত কৰে অৱগত কৰাৰ পিছত কিয় সেইটো কথা লৈ মানে কতদামী কৰি সেইটো কথাৰ হেৰি আজি মানে আমাৰ দোকান মোৰ দোকানটো ভাঙিছে দোকান ভঙাৰ নাম হ'ল মৃদুল হাজৰিকা মৃদুল হাজৰিকা মৃদুল কৈকীয়া হেৰি কাজলী আৰু হ'ল কিশোৰ দাসৰ ল'ৰা হ'ল কিশোৰ দাস মানে মৃদুল শইকীয়া আৰু কিশোৰ দাস দাস এই দুজনৰ ওপৰত আপোনালোকৰ সন্দেহ আছে নহয় এই দুজনৰ ওপৰত মোৰ পৰা সন্দেহ কাৰণ এই দুজনে উঠাই দিছে আৰু এই অন্তৰ মানে কি কথাটো মোৰ মালিকৰ ল'ৰাটোৰ লগত কিবা হৈছে কিবা হোৱাৰ পিছত হয়তো মানে মোৰ মানে পূৰা একদম সন্দেহ মানে কি মই 100% একদম হেৰি কওঁ যে দুজনে কৰিছে সেইটো কাৰণে কৰিছে মানে কি যে সিহঁতৰ ল'ৰা দোকানটো আৰু কেইদিন আগত মোক কি ক'লে যে দোকানটো সিটো দোকান এটা আছে আমাৰ দোকানৰ লগত চাইড ডালৰ এটা দোকান আছে সিটো দোকানৰ ল'ৰাটোৰ নাম হ'ল কিশোৰ দাস তেওঁ বহুত দিন আগত দোকানৰ মালিকৰ ল'ৰাটো মানে দোকান ঘৰৰ মালিকৰ ল'ৰাটো কৈছিল বহুত দিন আগত 3-4 মাহমান আগত কৈছিল যে সিটো দোকান মানে মোৰ দোকানটো উঠাই দিব লাগে উঠাই দিয়াৰ পিছত তেওঁক এই গাড়ী গিফ্ট কৰিব এইটো কথা লৈ মানে সি সেইটো কথা হেৰিত মানে সি এনেকুৱা কৰিব পাৰে মোক তেওঁৰ ওপৰত দুজনৰ ওপৰত পূৰা একদম সন্দেহমূলকভাৱে মানে কি পূৰাই ডাউট আৰু মানে সিহঁতে দুজনেই কৰিছে এই জেগাখিনিৰ নাম কি জেগাখিনিৰ নাম হ'ল গোবৰ্ধন বজাৰ